দুজন দুজন হব নে সাথী হব নে এজন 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 ইয়াত এজন পাইব যুগদ্রষ্টা ছবিখন এজন মহান ব্যক্তিত্বৰ বিষয়ে। তেখেত হিমালয় সদৃশ তেখেতৰ ব্যক্তিত্ব আছিল। 1885 চনত জন্মগ্রহণ কৰা পীতাম্বৰ দেৱগোস্বামী এজন সত্ৰাধিকাৰ হৈও এই যিটো ৰক্ষণশীলতাৰ কাঠামোৰ পৰা ভাঙি পেলাই ওলাই আহি জনসমাজৰ মাজত সোমাই পৰিছিলে, জনজাতিসকলক আকোৱালি লৈছিলে। তেখেতে এজন দুৰান্ত পুৰুষ আছিলে, মহিলাৰ কাৰণে শিক্ষা দীক্ষা ইত্যাদি কথা, এজন বৰ উদাৰ মনা এজন ব্যক্তিত্ব, যিজন তেওঁ সময়তকৈ বহুগুণে আগত আগবঢ়া মানুহ। ধৰ্মৰ উপদেশ দিওঁতাসকলে ভ্ৰান্তিবশত আচল ধৰ্মক তল পেলাই অধৰ্ম আৰু অবান্তৰ কথাৰে শিক্ষা দি ৰাইজক বিমূলত পেলাইছে। প্ৰভু, তেনে ধৰ্মনো কি? মোৰ হাজবেণ্ড ভাস্কৰৰ কাৰণে পীতাম্বৰদেৱ গোস্বামী হিৰো, সেয়েহে আমি দুয়ো মিলি সিদ্ধান্ত ললো এনে এজন বৰ্ণাঢ্য ব্যক্তিত্বৰ অধিকাৰীৰ জীৱনক লৈ আমি কিবা এটা নিশ্চয় কৰিব লাগিব। এইটো আমাৰ নৈতিক দায়িত্ব আৰু তাৰ ফলতে সৃষ্টি হ'ল যুগদ্রষ্টাৰ। যোৰহাটৰ নিমাতীঘাটৰ পৰা মাজুলীলৈ যিটো ফেৰী জাৰ্ণি, ইমান ধুনীয়া ছানছেটটো দেখি আমাৰ গোটেই ইউনিটৰ লগত আমি মিউজিক গাই গাই গৈছিলোঁ। ইট ৱাজ এ ৱাণ্ডাৰফুল এক্সপিৰিয়েঞ্চ। আৰু মাজুলী যেতিয়া পালোঁ, পিছদিনাৰ পৰা শ্বুটিং আৰম্ভ হ'ল। শ্বুটিং আৰম্ভ হ'ল মানে পুৰা ইনভল্ভ এটা প্ৰচেছ, পুৰা যিহেতু প্ৰচেছটোত ইনভল্ভ হৈ আছিলোঁ, খুব এনজয় কৰিছিলোঁ ইচ এণ্ড এভৰি মোমেণ্ট। অঁ বঢ়িয়া, আমাৰ ডাইৰেক্টৰ ছাৰে এটা দৃশ্য ভুল মোক কৰিবলৈ ক'লে, কেমেৰা সন্মুখৰ পৰা গুচুৱাই যেতিয়া মোক তুমি ব্লাউজ পিন্ধিব নোৱাৰিবা বুলি ক'লে, মই কি কৰিম কি নকৰিম ভাবিছিলোঁ। আৰু মোৰ পিছফালে এতিয়া মেকআপ মানে কেনেকৈ মেকআপ কৰিব, কাৰণ পিটিটো ইমান বহল। তেতিয়া মই কি কৰিলোঁ, মোৰ ডাইৰেক্টৰ ছাৰৰ জীয়েকক মোমা বোকা লিপিব দিলোঁ। মেকআপ মেন অলৰেডি গুচি গ'ল আমাৰ স্পটৰ পৰা, মই বোকা লিপিব দি তেনেকৈ মই শ্বটটো ল'লোঁ। তেতিয়া কেমেৰা ফটোগ্ৰাফি কৰোঁ, সেই এটমছফিয়াৰটো আনিব লগা হৈছে। ইলেক্ট্ৰিচিটি নোহোৱাৰ কাৰণে আমি সেইখিনি সময়ত চাকি লেম্প ইত্যাদিৰ সহায় লৈ পেলাই সেই মুডটো ক্ৰিয়েট কৰিব লগা হৈছে। কষ্টিউমবিলাকো তেনেকুৱা কৰা হৈছে, আৰু য'ত ঘৰ দুৱাৰ সেইখিনি সময়ৰ 18th century 19th century কেনেকুৱা ধৰণৰ চেঞ্জটো কেনেকৈ হৈছিলে সেই বস্তুবিলাক দেখুৱাব যথেষ্ট কষ্ট কৰিব লগা হৈছে। আৰু তাতকৈ ডাঙৰ কথা, ইয়াত আৰ্টিষ্ট নিয়াৰ এবাউট 200-300 আৰ্টিষ্টে একেলগে কাম কৰিছে এটা এটা ফ্ৰেমত, হিউজ কাৰবাৰ এটা। গতিকে সেইটো ধৰি ৰখাটো বৰ সহজ নহয়। Did you see those crowd gathering over there? 4 years ago when I was in Assam, I had a haircut. I was assured it would keep me cool in the heat. It was a pretty horrific experience as I had a perfect bowl.
which I couldn't get rid of before I returned to England, and was roundly bullied by all my friends. So I was reluctant to let anyone go anywhere near my hair. However, this kind of hair isn't really appropriate for a 1921 Deputy High Commissioner. So with a lot of effort, the team managed to pin it up and conceal it under a hat. The filming itself was interesting. I've never held a real gun before. It was great to work with such a talented crew of actors. And it's slightly ironic that I should be playing the part of the British authority figure when I spent a large chunk of my life being a rebel. Sri Goswami, the great rebel, also understood and had some kind of connection with authority. So that he was on the one hand an outsider, and on the other hand he supported those parts of the status quo and the system and the establishment that he thought were good. And that the British had his support up to a point in that sense. গড়মূৰ সত্ৰ আছিলে এখন উদাসীন সত্ৰ, কিন্তু তেওঁ বুজিছিলে যে মানুহৰ ছেক্সুৱেলিটি সেইখিনিক নিয়ম নীতিৰে বান্ধি ৰখাটো বৰ উজু নহয়। সাধাৰণ ভকতসকলে বৈষয়িক বাসনাৰ মাজত আগবাঢ়ি অহা যেন তেওঁ উপলব্ধি কৰি তেওঁ আনকি সেইটোক নাইকিয়া কৰি তেওঁকে গাৰ্হস্থ্য ধৰ্ম পালন কৰিবলৈ তেওঁ কৈছিলে। গতিকে সেইটো আমি কেনেকৈ দেখুৱাওঁ? সঁচাকৈ ক'বলৈ গ'লে ময়ো মন মেলিছিলোঁ গৃহস্থীসকল। পাছে বহুখিছে পৰম্পৰা গতি সলোৱাটো পচন্দ নকৰিলে। আমিও ভাবিলোঁ জীৱনটোক লোকৰ কাৰণেই উচৰ্গা কৰোঁ। ছবিখনত মই অভিনয় কৰি কেনে পালোঁ? আচলতে মই কেনে পালোঁ সেইটো ডাঙৰ কথা নহয়। মই ফিল কৰিছিলোঁ গড়মূৰলৈ গৈ তাত মই কিছুদিন আছিলোঁ, থাকিব লগা হৈছিল ছবিখনৰ কাৰণে, কাৰণ মই চৰিত্ৰটো অধ্যয়ন কৰিবলৈ তাত কিছুদিন থাকি লৈছিলোঁ। সত্ৰাধিকাৰসকলক লগ ধৰিছিলোঁ, তেখেতসকলৰ লগত কথা পাতিছিলোঁ, কৃষকসকলক লগ ধৰিছিলোঁ, তেখেতসকলৰ আচাৰ ব্যৱহাৰ এইবিলাক জানিছিলোঁ। এটা গীত আছিল গীতা পাৰ্টি প্ৰভুৱে নিজে লিখা, নিজে সুৰ দিয়া, তাৰ মহাৰাসত নচুৱাইছিলে কি ৰূপ পেখলো মদন কলিয়া। কৰিঅগ্ৰাফ কৰা দায়িত্বটো দেউতি ভাস্কৰ জ্যোতি মহন্ত ডাইৰেক্টৰ, তেখেতে মোক দিলে। মানুহখিনি ইমান ভাল পোৱা নাছিল আৰু মোক মানে ডাইৰেক্টৰ মেম বুলি মাতিছিলে, বা পিছত ইমান কোঅপাৰেট কৰিলে, ধুনীয়াকৈ হৈ গ'ল গোটেইটো, আৰু প্ৰডাক্টটো একচুৱেলি খুব ধুনীয়া আছিল, ডিড ইট প্ৰিটি ৱেল। এবাৰ এটা কাহিনীত বিভিন্ন ধৰণৰ আমি তেনেকুৱা ভকত গাঁৱৰ মানুহ গোটাই পেলাই শ্বুটিং কৰিবলৈ লওঁতে এজন মানুহক যেতিয়া কিবা এটা কামত হাঁহি কৰিব লৈছে, তেওঁ হাঁহি মানে হাঁহিটোৱেই ৰখাবই নোৱাৰিলে, হাঁহিয়ে আছে গোটেই সময়খিনি তেওঁ হাঁহি, আৰু সেই হাঁহিৰে বাকীখিনিও হাঁহি থাকিবলৈ দিয়া হৈছিলে। মানে এনেকুৱা ধৰণৰ বহুত ঘটনা হৈছে। মই এঘৰ মানুহৰ ঘৰৰ সন্মুখেদি খোজকাঢ়ি গৈ আছিলোঁ, চট আছিল অলপ দূৰৈত, হঠাৎ এগৰাকী বৃদ্ধ মহিলা আহিলে, আহি পেলাই ক'লে প্ৰভু ঈশ্বৰ অকণমান ৰ'বচোন, সেই বুলি কৈ মানুহগৰাকী ভিতৰলৈ গ'ল। ভিতৰলৈ গৈ পেলাই এখন নতুন চেলেং চাদৰ আনি মাটিত পাৰি দিলে, দি পেলাই ক'লে প্ৰভু ঈশ্বৰ আপুনি ইয়াৰ ওপৰত খোজকাঢ়ি যাওকচোন, আপোনাক খোজৰ চিনকেইটা মই ৰাখি দিব বিচাৰিছোঁ। এই ঘটনাটোৱে মোক এনেকুৱা আপ্লুত কৰিছিল, মোৰ চকু পানী ওলাই গৈছিল, আইতাক মই সাৱটি ধৰিছিলোঁ, তাৰপিছত মই খোজকাঢ়িব বিচৰা নাই, আইতাই জোৰ জবচ মোক তাৰ ওপৰতে খোজকঢ়াইছিল। এনেকুৱা ধৰণৰ চিনেমা এখন কৰিবলৈ হ'লেও বহুত মানে সাহসৰ মানে প্ৰয়োজন হৈ পৰে, সাহস আৰু বহুত চিন্তা কৰিবলগীয়া হৈ যায়। কাৰণ যিবোৰ আজিকালি ধৰি লওক গতানুগতিক যিবোৰ চলি আছে, তেনেকুৱা ধৰণৰ চিনেমাবোৰৰ লগত সম্পূৰ্ণ মানে অমিল। ফিল্ম মেকিংটো যিহেতু মোৰ এটা পেচন হৈ পৰিছে, এনেকুৱা ধৰণৰ কাম, দৃশ্য শ্ৰব্য মাধ্যমৰ কাম কৰাটো, গতিকে এইটোৰ জৰিয়তে মই নিজকে বিচাৰি পাবলৈ চেষ্টা কৰোঁ। আৰু ইয়াত বহুত ভাল লগা, বেয়া লগা, আনন্দ পোৱা, বেজাৰ পোৱা বহুতো মুহূৰ্ত আমাৰ গোটেই ছবিখন কৰোঁতে আমাৰ অভিজ্ঞতা হৈছিলে, আৰু বেছ ভাল লাগিলে গোটেই কামটো কৰি পেলাই।
valuable experience. So I hope that the film is well received and that some of the important messages about Assamese culture and identity are taken on board. It seems to me to be a very important film in that it gets the balance between being a rebel and a free thinker and being someone who accepts the need for community and regulations and establishment and indeed authority. যে মহান আদর্শ প্রভুজনার যে ত্যাগ প্রভুজনার যে বরঙণি সেয়া গোটেই বিশ্ববাসীয়ে সুন্দরকৈ চাবলৈ পাব দেখিবলৈ পাব। বহুত দেৰিলৈকে আমি ৰেণ্ডাৰিং কৰোঁ, প্ৰজেক্টটো আহি পাইহি, কিবা এটা প্ৰব্লেম থাকে আকৌ লৈ যাওঁ, শেষ কৰোঁ। টোটেল এটা প্ৰজেক্ট মানে খুব ভাল লাগিলে, ভাল ভালকৈ আমি চেষ্টা কৰিছোঁ ৰাইজৰ আগত উলিয়াই দিবৰ কাৰণে, মানে আশা কৰোঁ মানে ৰাইজে ভাল পাব। যুগদ্ৰষ্টাৰ কাৰণে যদি কিবা ভুল ত্ৰুটি হৈছে তাৰ বাবে আমি সকলোৰে পৰা গঠনমূলক পৰামৰ্শ বিচাৰিছোঁ আৰু গঠনমূলক পৰামৰ্শই আমাক কৃতজ্ঞ কৰিব। আমাৰ ৰক্ষণশীল সমাজখনেও নিজৰ ৰক্ষণশীলতাৰ পৰা ওলাই আহি উদাৰত মনোবৃত্তিৰে বৃহত্তৰ জনসমাজখনক আঁকোৱালি লৈ অসমখনক আগবঢ়াই নিবলৈ অনুপ্ৰাণিত হৈ এই ছবিখনৰ যোগেদি আমি বাধিত হ'ম।